সেইকাৰণে সদায় কষ্ট কৰিব লাগে কষ্ট কৰিলেহে ফল পায় উনি দিউ পার্বতিক বিয়াও হে পগলার ঘর অকেলে অকেলে মজো নাই লেনে দুঙ্গা নমস্কার বন্ধুসকল নতুন এটা ভিডিওলৈ আপোনাক স্বাগতম জনাইছো বন্ধুসকল আপোনালোকে থাম্বনেইলখন দেখা পাইছে নিশ্চয় ভিডিঅ'টি দীঘল নকৰিলেও হ'ব আৰু বেছি এনেকৈ কথা টাইম পাছ কৰি লাভ নাই ভিডিঅ'টি আৰম্ভ কৰা হওক হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে চুঙা চাই হ'ব বন্ধুসকল ভিডিঅ'টি শেষলৈকে চাব বৰ ধুনীয়া ভিডিঅ' হ'ব ভিডিঅ'টি চাই যদি ভাল লাগে ভিডিঅ' লাইক কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু আছে থকা বেল আইকনটো অল কৰি দিব যাতে নেক্সট যিটো ভিডিঅ' আপলোড কৰোঁ আপোনাৰ মোবাইললৈ যায় সেইবাবে ন'টিফিকেশ্যনটো অল কৰি দিব তো বলক বেছি দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ আহক দিওঁ পাৰ্বতীক বিয়াও হে পগলাৰ ঘৰ মনৈ সমুন্দ মালা পিন্ধি আছে গলে ঐ নিদেউ পার্বতীক বিয়াও ভাইসন কুছ জাদা নি হো গই মতলব কুছ ভি হেই কানে হদাই কষ্ট কইব লাগে কষ্ট কইলে হে ফল পাই উফ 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 খাবা নেকি না খাও কষ্ট ন করু যে তুমি মোক কিমান ভাল পোৱা নমস্তে অংকল জি পেচানিয়া কিমান শাহজাহানে মুমতাজক ভাল পাইছিল তাৰমানে মই মৰাৰ পাছত তুমি মোলৈ তাজমহল বনাবা মই তোক কেতিয়াবাই মাটি কিনি থৈছো তুমিহে দেৰি কৰি আছা ভাই মাৰো মুজে মাৰো মাৰো মুজে মাৰো মাৰো